এখন ধুনীয়া ৱালপেপাৰ আছে আৰু এইফালে টিভি আছে। এইটো বেলকনি বেছি ধুনীয়া, ইহঁতৰ বেলকনিটোৰ পৰা একদম ধুনীয়া এইটো পৰিৱেশ দেখিবলৈ পায়। আমি হোম ষ্টে কৰিছোঁ চেৰাপুঞ্জীত। চেৰাপুঞ্জীৰ আন এটা নাম চহৰা। আচলতে ব্ৰিটিছসকলে চহৰাটোক চেৰা বুলি কৈছিলে, যাৰ বাবে এই জাগাখিনি চেৰাপুঞ্জী হিচাপেও জনা যায়, কিন্তু বৰ্তমান চহৰা হিচাপেই প্ৰচলিত। আৰু বছৰৰ বেছিভাগ সময়ে ইয়াত বৰষুণ হৈ থকাই দেখা যায়। আৰু এই চহৰা টাউনখনে 1982ত ইষ্ট খাছী হিলছ ডিষ্ট্ৰিক্ট অফ মেঘালয় হিচাপে প্ৰতিষ্ঠিত হৈছিলে। সকলোকে আৰু এতিয়া ৰাতিপুৱা বাজিছে 9টা আৰু ৰাতিপুৱাৰ পৰিৱেশটো অকণমান আগতে মই আপোনালোকক দেখুৱাইছোঁ। ইয়াতে শোৱাৰ পৰা সোনকালে উঠিম বুলি ভাবিছিলোঁ, বোলো সোনকালে অকণমান চাম পৰিৱেশটো, কিন্তু নহ'লেগৈ। ৰাতি যিহেতু শুওঁতে কালি বহুত দেৰি হৈ গ'ল আৰু বহুত বেছি ভাগৰ লাগিছিলে, একদম গমেই নাপাওঁ। ৰাতিপুৱা 8টা মানতহে মানে চকু মেল খাইছে। তাৰপিছতে উঠিয়ে গাটো ধুলোঁ। গা ধুই এয়া আহি পেলাই পৰিৱেশটো চাইছোঁ অকণমান। খুবেই সুন্দৰ পৰিৱেশ একদম। আৰু যে কালিৰ পৰা অহাৰ পৰা বৰষুণেই দি আছে। মানে এতিয়া আজি আমি শান্তিত চাব পাৰিমনে নাই সেইটোহে কথা। ফটো কেইখনমান উঠিবলৈও বৰষুণটোতো এৰিলেহে ভাল লাগে। কিনকিনাই আছে বৰষুণ, কি যে হ'ব। চেৰাপুঞ্জীত আহি আমি ক'ত আছোঁ সেই জেগাখিনি আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ ভালদৰে। তো বাহিৰলৈ ওলাই আহিছোঁ আৰু এইখনেই হৈছে, এইখন আচলতে নতুনকৈ বনোৱা হৈছে জনামতে, আৰু নামটো কি আছিলে, কিবা চিপাম নে এনেকৈ কৈছিলে নামটো। আৰু নতুন বিল্ডিং হয়, একদম নতুনকৈ বনাইছে। এইটো দেখিছে, খুব ধুনীয়া। ৰুমবিলাকো নতুন হৈ আছে মানে, আৰু নতুনকৈ বনাইছে যিহেতু। আগত মানে বেছিও তেনেকৈ মানুহ অহা নাই, গতিকে ভাল লাগিছে। খুব চাফা একদম, পৰিৱেশটো খুব ধুনীয়া। আৰু বহুত কষ্টৰ মূৰত আচলতে এই ৰুমটো কালি আমি পাইছোঁহি। চব ৰুম বুকিঙে হৈ আছে, চব ৰুম। আমি যিমান সুধিলোঁ, কাৰণ ডাউকিৰ পৰা আহোঁতে আমাৰ বহুত দেৰি হৈ গ'ল। আৰু তাৰপিছত দেৰি হোৱাৰ পিছতে কি হ'ল, আমি ৰুম মানে আগতে বুকিং কৰি নথলোঁ। ভাবিছোঁ পাই যাম আৰু, ইমান কিনো আৰু শ্বিলঙত ৰুমৰ অভাৱ। ভাবিছোঁ পাই যাম আৰু, তাৰপিছতে নাই, চেৰাপুঞ্জী চব ৰুম বুক। লাষ্টত গৈ এইটো ৰুম পাইছোঁগৈ আৰু ফাইনেলি। যদিও দেৰিকৈ পাইছোঁ, কিন্তু ভালেই পাইছোঁ। আৰু সেয়া চাওক, একদম কুঁৱলী। মোৰ মোবাইলটোত কিমান ধৰিব পাৰিছে কুঁৱলীটো নাজানো, দেখাব চেষ্টা কৰিছোঁ। আৰু লগৰ বহুত আহিছিলে আৰু চবকে সুধিছিলোঁ যে শ্বিলঙত ঠাণ্ডা কিমান, আৰু চবেই কয় কি ইমান ঠাণ্ডা নাই। কিন্তু মোৰ ইয়াত এনেকুৱা ঠাণ্ডা লাগিছে। গৰম কাপোৰ এটা আনিছোঁ বাৰু, এতিয়া পিন্ধাহে নাই। আৰু অকণমান ঠাণ্ডা ফিলিংছটো লৈ যাওঁ ইয়াৰ পৰা। আমাৰ তাত গৈ আকৌ গৰমটো ল'ব লাগিব নহয়, তো ঠাণ্ডাটো লৈ যাওঁ ভালকৈ। সেইকাৰণে চুৱেটাৰটো পিন্ধা নাই আৰু। তো ওলাই যাওঁতে চাগে পিন্ধিব লাগিব, ঠাণ্ডা আছে ইয়াত বহুত। আৰু এয়া ওলাই যাম আৰু এতিয়া ফাইনেলি আপোনালোকক আৰু এটা বস্তু দেখুৱাম। আমি যিহেতু কৈছোঁ, মই খানা আমি নিজেই ৰান্ধি খাইছোঁ ইয়াতে। তো ভাত ক'ত বনাই আছে দেউতাহঁতে, চাওঁগৈ। ৰাতিপুৱা মানে ভাত খাই পেলাই ওলাই যাম। ভাতটো খাই গ'লে মানে দিনটোলৈ কিবা এটা মানে চিন্তা নাথাকে আৰু পেটটোৰ। তো মোৰ ৰুমটো দেখুৱাম এতিয়া, আমি কোনটো ৰুমত আছোঁ, আৰু ভাত বনোৱা জেগাটো দেখুৱাম ব'লক। 2 নম্বৰ ৰুমটোতে আমি আছোঁ। আৰু এইফালে ৰুমটো এইটো, এখন ধুনীয়া ৱালপেপাৰ আছে, আৰু এইফালে টিভি আছে। এইফালে এখন ড্ৰেছিং আছে, আৰু চোফা দুখন আছে। বৰ্তমান আমাৰ বস্তুৰে মানে ভৰি পৰিছে। আৰু অহা সময়ততো খুবেই চাফা আছিলে বাৰু, চব ধুনীয়া হৈ আছিলে। আমি লেতেৰা কৰি দিছোঁ আৰু। এইখন বিচনা, আৰু ইয়াতে মা, মই, মিৰ আৰু ভণ্টি 4জন পথালিকৈ এনেকৈ জুৰি গৈছোঁ ধুনীয়াকৈ আৰামছে। আৰু এইটো এটা গডৰেজ, আইনা এখনো আছে বাৰু। আৰু ইয়াৰ ভিতৰতে এয়া বেগ থোৱা হৈছে, আৰু এয়া কাপোৰ চাপোৰ থৈ দিছোঁ। আৰু এইফালে ডাষ্টবিন এটা আছে, আৰু এইফালে ধুনীয়াকৈ লেট্ৰিন বাথৰুম আছে, একদম পূৰা চাফা ধুনীয়া। আৰু এইফালৰ পৰা আহি এইটো বেলকনি আছে। মায়ে এয়া ছাতি মেলি থৈ দিছে যিহেতু তিতি গৈছে। আৰু ময়ো জোতাযোৰ মানে ধুই পেলাই এয়া শুকুৱাই থৈছোঁ, অলপমান বতাহতে বোলো শুকাওক। চিন্ময় জোতাযোৰ ধুই শুকুৱাই থৈছোঁ। বেলকনিটো অলপ আগতে যে মই কৈ আছিলোঁ পৰিৱেশটো চাই আছিলোঁ বুলি, আৰু জোতা চব মানে তিতি অৱস্থা নাই। আৰু মই জাষ্ট এতিয়া মুচি দিছোঁ, ওপৰটো গোটেই বোকা হৈ গৈছিলে, ধোৱা নাই মানে, মুচি চাফা কৰি দিছোঁ বোকাখিনি আঁতৰাই। এতিয়া তিতাই মিতাই পিন্ধিব লাগিব আৰু, উপায় নাই। এতিয়া আৰু এটা ৰুম, যিহেতু আমাৰ মানুহ আহিছোঁ ন, দেউতা আহিছে, চিন্ময় আহিছে, আৰু আমাৰ গাড়ী চলোৱা ল'ৰাজন আহিছে। ব'লক এতিয়া সিহঁতৰ ৰুমটো চাওঁগৈ। এইটো 5 নম্বৰ ৰুম, আৰু এইটো ৰুমো একেই। এখন ডাঙৰ বিচনা আছে, ইয়াতে চিন্ময়, দেউতা আৰু
ভাইটি শুইছিলে, মোৰ ভাইটিয়ে হয়, বহুত সৰু হয়, আৰু মিৰেটো মোবাইল চাই আছে ইয়াতে বহি লৈ, আৰু সিহঁতৰ মোবাইলত ব্যস্ত। আৰু ইয়াতো একে, চোফা দুটা আছে আৰু টিভি এটা আছে, ড্ৰেছিংখন আছে, এইফালে লেট্ৰিন বাথৰুম, আৰু এইফালে এটা বেলকনি আছে। এইটো বেলকনি বেছি ধুনীয়া, ইহঁতৰ বেলকনিটোৰ পৰা একদম ধুনীয়া এইটো পৰিৱেশ দেখিবলৈ পায়। এইটো পৰিৱেশ বেছি ধুনীয়া, এই বেলকনিটো। পৰিৱেশটো আচলতে বহুত মজা, কিন্তু একদম মানে কেনেকুৱা মজা লাগিছে। আৰু লাইফত ফাৰ্ষ্ট টাইম যিহেতু শ্বিলং, গতিকে ভাল লাগিছে, যথেষ্টখিনি ভাল লাগিছে। আৰু চেৰাপুঞ্জীতে আছোঁ। চেৰাপুঞ্জীত ঠাণ্ডাটো বেছি শ্বিলঙতকৈ, তো ভাল লাগিছে, ঠাণ্ডা ঠাণ্ডা পূৰা মানে ফিলটো পূৰা পাই গৈছোঁ, আৰু কুঁৱলী বৰষুণ চব পাইছোঁ। আৰু এতিয়া মাহঁতে ভাত বনাই আছে ন, তাত যাওঁ বলক। সোমাই অহা দৰজাখন বাহিৰ ফালেদি, আৰু এইফালে এইবিলাক ৰুম হয়, আৰু আমাৰ বনাবলৈ এইফালেদি গৈ তলত আছে। তো তললৈ আহি আছোঁ, আপোনালোকক বনোৱা জেগাটো ধুনীয়াকৈ দেখাই আছোঁ। এয়া চিন্ময় আৰু দেউতা লাগি আছে পূৰা, এয়া ভাজি কুটি থৈছে। আৰু ইফালে চিন্ময়ে কি বনাই আছে, দালি তেল মাৰিছে নেকি ন, দালি তেল মাৰি আছে। তাৰপিছতে এইটো গেছটো কমকৈ জ্বলিছে, আৰু উপায় নাই, সেইকাৰণে আমাৰ বহুত লেট হৈ গৈছে। এইটো ডিম বইল ন এইটো, আৰু ইয়াত দালি সিজাই থোৱা আছে। সেয়াই আৰু এয়া চাউল ধুই থোৱা আছে, এইবিলাক আমাৰ বস্তুবিলাক। দেখিলে বনোৱা জেগাটো চলি যায়, আৰু ভাল লাগে এনেকৈ বনাই খায়ো। আৰু সদায় ঘৰততো বনাই খাই থকা হয়, মায়ে সদায় বনায়। আজি এতিয়া চিন্ময়ো নবনোৱা নহয়, আমাৰ দেউতায়ো নবনোৱা নহয়, দুইজনীয়ে বনোৱাত খুব ভাল। তো ইয়াতো বনাইছে, আমাক অকণমান হেল্প কৰিছে। সেয়াই আৰু বনাই আছে। এতিয়া খাই বৈ ধুনীয়াকৈ ওলাই মেলি যাম চেৰাপুঞ্জী, বহুত জেগা আছে চাবলৈ, গোটেইখিনি চাম আৰু আপোনালোককো দেখুৱাম। গতিকে ব্লগবিলাক চাই থাকিব। এইটো ভিডিঅ' ইমানতে সামৰণি মাৰিছোঁ, নেক্সট ব্লগত আকৌ লগ পাই আছোঁ।